হামাস আৰু ইজৰাইলৰ যুদ্ধক কেন্দ্ৰ কৰি মধ্যপ্ৰাচ্য উত্তাল হৈ আছে। গাজা ষ্ট্ৰীপত চলি থকা হামাস আৰু ইজৰাইলৰ যুদ্ধৰ জুই বিভিন্ন প্ৰান্তলৈ বিয়পি পৰাৰ সময়তে এইবাৰ আমেৰিকা আৰু ইৰাণৰ মাজত আৰম্ভ হৈছে প্ৰত্যক্ষ সংঘাত। আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনাই এই মুহূৰ্তত জোকাৰি গৈছে মধ্যপ্ৰাচ্য। এইবাৰ জৰ্ডানত ইৰাণ সমৰ্থিত উগ্ৰপন্থীৰ আক্ৰমণ। আমেৰিকান সেনাৰ ঘাটিত ড্ৰোনেৰে আক্ৰমণ কৰে ইৰাণৰ সন্ত্ৰাসবাদী গোটে। ইৰাণৰ মিলিচিয়া সন্ত্ৰাসবাদী গোটে আক্ৰমণ সংঘটিত কৰাৰ তথ্য আমেৰিকাৰ হাতত। এই আক্ৰমণত তিনিগৰাকী আমেৰিকান সেনা নিহত হৈছে, আহত হৈছে প্ৰায় 30 জনতকৈ অধিক মাৰ্কিন সেনা। যি ঘটনাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে মধ্যপ্ৰাচ্যত। ছিৰিয়া জৰ্ডান সীমান্তৰ 22 নম্বৰ টাৱাৰৰ আমেৰিকাৰ সেনাৰ এটা ঘাটিত ড্ৰোনেৰে আক্ৰমণ কৰে ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠনটোৱে। সম্পূৰ্ণৰূপে তছনছ হৈ পৰে আমেৰিকান সেনাৰ এই সৰু ঘাটিটো, যি আক্ৰমণত 3 জনকৈ আমেৰিকান সেনাই থিতাতে প্ৰাণ হেৰুৱায়, 30 জন গুৰুতৰভাৱে আহত হয়। ইয়াৰে 8 জন সেনাৰ অৱস্থা সংকটজনক বুলিও জানিব পৰা হৈছে। অতৰ্কিতে কৰা আক্ৰমণত তছনছ হৈ পৰে আমেৰিকাৰ সেনাৰ ঘাটিটো। ইৰাণৰ মিলিচিয়া সন্ত্ৰাসবাদী গোটে এই আক্ৰমণ সংঘটিত কৰাৰ তথ্যও লাভ কৰিছে আমেৰিকাই। 3 জনকৈ আমেৰিকান সেনাৰ হত্যা কৰাৰ পাছতে মধ্যপ্ৰাচ্যত এতিয়া অধিক যুযুদ্ধান পৰিস্থিতিয়ে দেখা দিছে। এই ঘটনাৰ পাছতে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। দক্ষিণ কেলিফৰ্ণিয়াত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে উল্লেখ কৰে, সকিয়নি প্ৰদান কৰিছে আমেৰিকাক যে ইয়াৰ উত্তৰ দিয়া হ'ব। তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ক'লে, আমি ইয়াৰ উত্তৰ দিম। লগতে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ক'লে যে যোৱা নিশাটো মধ্যপ্ৰাচ্যত আমাৰ বাবে অত্যন্ত কঠিন আছিল। ছিৰিয়া আৰু ইৰাকত প্ৰভাৱশালী ইৰাণ সমৰ্থিত উগ্ৰপন্থী সংগঠনে ইয়াৰ পৰিণাম ভুগিব লাগিব। উল্লেখযোগ্য যে বিগত সপ্তাহৰ শুকুৰবাৰ পৰ্যন্ত আমেৰিকা আৰু ইয়াৰ মিত্ৰ শক্তিসমূহৰ ওপৰত ইৰাক আৰু ছিৰিয়াত প্ৰায় 158 বাৰতকৈ অধিক আক্ৰমণ কৰা হৈছে। কিন্তু আমেৰিকা আৰু ইয়াৰ মিত্ৰ শক্তিসমূহে ড্ৰোন, ৰকেট, মিছাইলেৰে উগ্ৰপন্থী আক্ৰমণক প্ৰতিৰোধ কৰিবলৈ সক্ষম হৈছে। এফালে হামাছ আৰু ইজৰাইলৰ যুদ্ধ তুংগত, গাজা ষ্ট্ৰীপত, দক্ষিণ গাজাৰ খান ইউনিচত অহৰহ আকাশমাৰ্গেৰে হিংস্ৰ আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলে। তেনে সময়তে ইৰাণে শেহতীয়াকৈ আক্ৰমণ চলাইছিল ইৰাকত থকা মোছাদৰ কাৰ্যালয়ত। ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদৰ কাৰ্যালয়তো আক্ৰমণ চলাইছিল। তাৰ মাজতে ইৰাণ আৰু পাকিস্তানৰ মাজতো সংঘাত আৰম্ভ হৈছে আৰু তেনেস্থলত ইয়েমেনৰ সন্ত্ৰাসবাদী সংগঠন হুথিয়েও সকীয়াই আহিছে আমেৰিকাক। এই হুথি বাহিনীৰ বিৰুদ্ধে ব্ৰিটেইন আৰু আমেৰিকাই চলাইছে যৌথ অভিযান। এই অভিযানত বহু ঘাটিত আক্ৰমণ কৰা হৈছে হুথিৰ আৰু তাৰ প্ৰত্যুত্তৰো দি গৈছে হুথি বাহিনীয়ে। হুথিয়ে সকীয়াই দিছে যে আমেৰিকা ব্ৰিটেইনে চলোৱা এই আক্ৰমণে ৰুধিব নোৱাৰে হুথিক। তাৰ মাজতে ইৰাণে সদায় আমেৰিকাৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে যে আমেৰিকাৰ নিৰ্দেশ মৰ্মে গাজা ষ্ট্ৰীপত ইজৰাইলে আক্ৰমণ চলাই আছে। ইফালে আমেৰিকায়ো সকীয়াই আহিছে ইৰাণক যাতে এই যুদ্ধত ইৰাণে কোনো ধৰণেৰে হস্তক্ষেপ নকৰে। কিন্তু ইৰাণ সমৰ্থনপুষ্ট হুথি, ইৰাণ সমৰ্থনপুষ্ট হিজবুল্লাহ আৰু হামাছৰ লগতে এতিয়া মিলিচিয়া সন্ত্ৰাসবাদী গোটো এনেদৰে আমেৰিকাৰ বিৰুদ্ধে নামি পৰাত সমগ্ৰ বিষয়টোৱে অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আহি পৰিছে। ইতিমধ্যে সমগ্ৰ মধ্যপ্ৰাচ্যতে আমেৰিকাৰ সেনাৰ ঘাটিত আক্ৰমণ কৰাৰ পিছতে এক যুযুধান পৰিস্থিতিয়ে দেখা দিয়া পৰিলক্ষিত হৈছে।